বৰলা কাই আগবঢ়াইছে অনমোল মেৰি আল্ট্ৰা লাইট টি টাইম বাইট নিহাৰ জেসমিন আমুল দ্য টেষ্ট অফ ইণ্ডিয়া ইণ্ডিকা ইজি হেয়াৰ কালাৰ ভিভেল চোপ টিভিএছ এক্সেল হাণ্ড্ৰেড মাই এয়াৰটেল এপ বিগ বাজাৰ গুড নাইট এডভান্স এক্টিভ প্লাছ বি ব্লাণ্ড চেলুন চিক্ৰেট হেয়াৰ কালাৰ ইউ আৰ শ্বাইনিং চিপি মাছালা এভৰিডে মাছালা ফিউজন আৰু নেৰোলেক সুৰক্ষা Friday's entertainment's presence. Do you tar mane ghonishtho bondhu mane jigri dost mosto jigri eke ahu do khontai khontai akalage thaku moi kapuro dhidau ekhete amar khoro ko jay rati mur biali muttu malish koddau moi hebo koibole kona chilu na hoy kintu apune manao tu kora nasil sake badmasi bilak patke buji pa bhal kotha buji nabo ghoine ko gonobote shanti di thoka kajia koi thoka ebu bhal kotha hobula beya kotha আৰু তাতকৈ বেয়া কথা অধা চাৰি হৈ ঘূৰি ফুৰাটো সন্দেহ লৈ সংসাৰ কেনেকৈ চলিব মই চলাবও খোজা নাই কি ছাৰ সংসাৰ এ ৰাম কি কয় ছাৰ ভাবি চাবলৈ গ'লে সংসাৰ এখন উৰাজাহাজ বাটতে নচলাওঁ বুলি নামি দিব নোৱাৰে নহয় ছাৰ চব ফুলকৃতি মাৰ্জনা কৰি দিব মোৰ দিলো ইটা উঠে দক মোক জানটো কিবা দেখোন পাম যোৱা বেলুন হানুই বহি আছ পাম যোৱা বেলুন হান শেষ নিজে ভাগ্য হৈছে ওপামে গেছি থমা কেজি ফাটি যোৱা নাই কিয়া কিয়া ভাত তুমি অ ফাটি নাচবা পাম যিমানে যায় সিমানে দিম কিন্তু তুমি ফাটি নাচবা আজি জয়াৰ মনটোত বহুত দুখ দিলোৱে কিয়া জয়া বুদ্ধিষ্ঠা সেৱা কৰি বুকুৰ মাজত সোমে যাব অ ফোনটো মোৰ হাতত দি ফেলে কলাক বুকুৰ মাজত ঠিক সোমে যোৱাৰ লগে লগে আপুনি ফটো এটা মাৰি দিব পাৰব না বৌ অ ময়ো গৰ্ব কৰি কলো কিয় নৰিমা হা কি কাৰবাৰ কৈছা তুমি এগলা দেখোন মাৰ্ভেলাছ কথা ও জয়া চালু তাই মোৰ আবেৰে তিৰিটোৰ হাত নাই এগলাৰ ফটো তুলিছি হা ৰবচো ফটো মাৰিলো হে ফটো কিন্তু নুঠিল ফোনটো বেয়া হ'ল নেকি কবাটো নৰো ও জয়া আৰু বুদ্ধিষ্ঠাৰ ফটো মাৰিলো কিবা বোলে চেলফিজ হ'লহে কি চেলফিজ হা তাৰ দূৰ ফটোটো উঠপাৰি মোৰ মুখখনৰ ফটোটোহে উঠিল হাও চেলফি হ'ল অ সেইটোৱে হ'ল ফটোখন চাই মোৰ মস্ত লাজ লাগি গ'লহে মোক গোটাই ফটোত কেম্বা দেখা হৈছেহে চকুটোকো মস্তু ডাঙৰ অ মুখখনো মেল খাই আছিল কিবা ৰাক্কেনিয়ান দেখা হৈছে দক মোৰ মুগৰ গাজি আণ্টি দিটো ৰাক্কেনিয়ানে দেখা হৈছে না এনাই কৈ দক আপোনালোকে মোক থৌগা বুলি মই দেখোন দেখাত কেম্বা এই কেমেৰাত দৌগা তুমি আইনা চালে আইনাই ফাটি যাব ইমান মৰম লাগা তুমি ইমান থৌগা অ দে হ'ব দে সেইগিলা কথা ভাবি নাথাকিবা হলো চেলফিজটো চাই মনটো মস্তু বেয়া লাগছেহে চাহ খাব অ দে ৰ'ব পেহী মাষ্টৰে কি কৈছি অথনি দীঘল দি বিচনাত পৰি আছিল এতিয়া টোপনি আহিল চাগে ইটা উঠে দি সোনকালে ভাত প্ৰাণ ভাত পানী খাই ভালকৈ শুম কিয় যি কৈছো তাকে কৰ আৰু আগফালৰ দৰ্জাখন খুলি থবি কিয় তই কিবা বেছি বেছি বকি থাকা যা অজাই জাৰি দিয়া তেল নিজে নিজে খোৱা যাব নাকি নাযায় তেনেহ'লে তেওঁ নিজেও ঘূৰিবা নোৱাৰি তয়ো ঘূৰি দিবা নোৱাৰা কাবাক দায়িত্বটো দিবা লাগব ভলাকে পাই কামটো কৰব অতো দায়িত্ব দি দিছো আকলে দায়িত্ব দি নিয়ে নহব সুবিধা দিবাও লাগব আগৰ দৰ্জাখন খুলি থবি দো আহি তেল চাইৰ ফালে ঘূৰি দিব অজাই কৈছি চাইৰ ফালে তেলে ঘূৰি দিবা পাৰিলে কি হব অ কেৰি তোৰ পাছে পাছে মাষ্টৰ ঘূৰি থাকব নাওমেন সময়তো নেৰি ইয়ে ৰাম গা ধুবলৈ যাওঁতেও পিছে পিছে যাব নেকি কবাৰ কিবা বুকি থাকা যা মই কমতে কৰবি আহোঁ দে মই অ
ও ডালিং মই খাওঁতকে গাটো ধুই আহোঁ আপুনি ইয়াতে থাকক দেই নহ'ব মই তোৰ লগতে যাম মই গা ধুবলৈহে যাম এতিয়া আহি নাই নাই এক মিনিট তোক মই নিদিওঁ মই লগতে যাম ধেত্তেইকা ডালিং নুবুজে কিয় চাওঁ এফালে আহকচোন বহক মই বিস্কুট এখন দি থৈ যাম হাততে তাকে খাই খাই বহি থাকো মই খাওঁতকে গাটো ধুই আহিম দে নাই নাই মোৰ ভয় লাগিব মই তোৰ লগতে যাম মোৰ কিন্তু খং উঠিব বহি থাকক ইয়াতে নহ'ব মই তোৰ লগতে যাম পেহীয়ে এইটো কি মোহিনী বান মাৰিলে অ পেহী পেহী কথা মতে গ'লে মস্ত পইমাল এখনহে হ'ব নেকি তয়ো তাৰমানে জয়াক ছাপৰ্ট কৰ অবভিয়াছলি কৰিম তাই বহুত চিন্তা কৰিছে অ তাইৰ কথাত মোৰ দুখ লাগি গৈছে কি দুখ লগাকে ক'লে অ মোৰ বিবেচনা মতেতো তাই খং উঠা কথা কৈছে খং উঠা কাম কৰিছে তাইৰ চকু পানীত তই ভুল গ'লি ধেত্তেকা নহয় অ তাইৰ এতিয়া জীৱনত দুটাই ৰাস্তা হয় এতিয়া তোৰ লগত যুগ্ম ফটো এখন উঠি চাই চাই জীৱনটো কটোৱা নহ'লে চুইচাইড কৰি পেলাওঁ কৰি থাকক চুইচাইড বুৰ্বক তই নিগমেই মৰিবি কিয় তাই মৰাৰ আগে আগে চুইচাইড নোট এটা লিখিব নাই লিখিব সেইখনত তাই সংস্কৃতত শ্লোক লিখি থৈ যাব বুলি ভাবিছ নেকি তাই লিখিব মোৰ মৃত্যুৰ বাবে দায়ী বুধেশ্বৰ দা পুলিচৰ জামেলাত তোৰ চুইচাইড কৰিবলগীয়া অৱস্থা হ'ব তাতকৈ ভাল হ'ব এখন যুগ্ম ফটো উঠি দি দে বেছেৰে অন্ততঃ জীয়াই থকাৰ সমল পাব মই বুৰ্বক তই তাইৰ অন্তখন তই বুজি নাপালি ফটোখন উঠাৰ পিছতো তাই মোক জ্বালা দি থাকিব ভালকৈ বুজি পাওঁ মই তাইক একো বুজা নাই তাই চাল মই চব বুজি পাওঁ তই একো বুজা নাই অ' যিটো দেখিছোঁ জয়াই এখন সংসাৰত থাকিব নোৱাৰিব তাই যাব লাগিব মৰিবি তই ভাল বুদ্ধি এটা দিছিলোঁ এ যি কৰ কৰ তাক এটা ফোন নকৰা কিয় দহবাৰমান গুণলো কি ফোন নধৰে তাৰ মতলবটো কিয়ে আহিব না নাহে ক'বাতো নগৰো তই অকলে কৰিব পাৰবি না সেইটো কাম একলাই কৰিব পাৰি নাকি কৰ কি কহা পেহি কিয় তোৰ বল জোৰ আছে দেখোন বল জোৰ থাকিলেও সেইটো কাম একলাই কৰিব পাৰবা নহয় সি যদি নাহে কৰবি কি এই বান্দাৰ কেংকে ফোন কৰি থাকানো তোৰ ফোনটো নধৰাকে আৰু ৰাগতে ধৰা নাই বাপ্পা ঐ ফোন কৰি কৰি একেবাৰে পাগলা কৰি দিছা কেন তুমি দায়িত্ব এটা লৈছো খবৰ খাতি নাই পেহিৰ কম টেনশ্যন হৈছি এ এডালৰ অলপ বেছিতো দে হ'ব দে একো ৰাগা ৰাগি নকৰিবি এটা কামটো কেনেকৈ ভালে ভালে কৰিব পাৰি তাকে চিন্তা কৰ শুভ কাম কৰিব যাবা ওলছা শুভ কাম নহয় ডেঞ্জাৰ কাম পইচাও ভয় দিয়া নাই পইচা অলপ পালি এনে ৰিক্স লবাই লাগিব আহ এ ৰহে চাহ কাপ কাপ খাই যাওঁ য পেহি য দে দে ব এতিয়া আমি আলু ভাতত দিয়া ভাত খাম দক নমাই আমিনো আলু ভাতত দিয়া ভাত খাম বাবাই কিয়া খাবয়ে আলু ভাতত দিয়া ভাত অতিখেতে এতিয়া ভাত নাখাই দক কিয়াই কম বাই বোলে নাইট ডিউটি আছে তাতে ক'ৰবাত খাব কোক বা নাইট ডিউটি কৰিব গৈছি হেমন্ত নকয় ঔষধ লৈ নকয় কি কৈ গৈছি নাইট ডিউটি থাকা বুলি কৈ গৈছি তই পটকে মানি লৈছা হেংকে নহ'ব তই অলপ কাঢ়া হ'ব লাগিব মই আজি আছো কালি নাই ওৱাবনে কালি কোক যাব হেই আবেৰি মানুহ সদায় বাচি থাকে না আজি আছো কালি মাৰা যাম হা আপুনি হেংকে পটককে দিন বা ঠিক নকৰব হাতত না এটা টাকা পইচা অই ঠাণ্ডা পৰবা ধৰিছি আপুনি এখনি সময়ত এৰা দিলি এখেতৰ কম কষ্ট হ'ব হে আবেৰি তই কলি বুলি অ আপোনাক মই হেংকে যাবা দিবা নৰো নাটকৰ মোক দেখাই নাই সেখান কপাল মোৰ নাই দে তই অলপ কাঢ়া হবি সি অলে যে এনেকে কি বা করে নাইট ডিউটি করে কি বা নাইট ডিউটি কেনাই বা নাইট ডিউটি কবা নরু দে
কম ভাই নাতিরি আপির পালাতে পুষছি না কম ভাই মদর ঘাটিতে থাকে সেতু ভগবানে হে জানে। দেখছি মাই ঘটনা গেলা দেখা কত পাবিয়ে শুনা পাইছো ৰ আৰু হপা ধৰা উলছি আমাৰ এখেতো ঘত ঘতকে ঘূৰি থাকে না টেনচনে ওৱে হপা ধৰাই আমাৰ বাবা হাতক পতককে বলে নৰে দে এনাই নিবা নৰে ও মুত খাই ধলং ধপং খাই থাকোতে যদি হাতে বেং ধৰা দি গৰা আকে ধৰিনে আ আকো নহয়া ভিতৰক গেলিয়া এগলাকো কথা ভাবি নাথকিবি ইতা বহুতে বহুত কথা কব কাকো একো নকবি কোৱাতো একো নক কান্দুন কিন্তু মু ওলাই থাকিব তই মানুহ মাৰি পেলবি দেই অ' ভোলাদা ডালিং ভালে আছেনে আছে দেই ভাল জেগাতে আছে পিছে তই এয়া ভোলাদা কেৰপাদা হয়নে গুলি তই যিটোহে ক'লি বুলি যে কপি গৈছিল ভাই হেনকে কৈছি অ' এতিয়াতো হেডচাৰে আমি বুলি গম পালে সৰ্ব নহ'ব কেৰপাও তামাম টেনচন খাইছি একো টেনচন খাব নালাগে ডালিং খায়ে পোৱা নাছিল কি হ'ল কুৰ্মা এ হেডচাৰক বুলি কোনোবাই টানি নিছি কোনে কিয় নিলে চাৰক কি বকে কি নবকে একো কবাই নৰে একো নহয় ধৈৰ্য ধৰিব লাগিব হয়তো প্ৰেমলতাৰ অপহৰণকাৰীয়ে কাণ্ড এয়া বেলেগ তই মনে মন থাকে পাগেলি কবাৰ কিবা কৈ আমাক মাৰি ফেলবি তহঁতক আকৌ কিয় মাৰে দেখা নাই কথা মাখা কিংকে কৈ আছে জান অপহৰণ আমিহে কৈছো অহি তাইক ভিতৰত লৈ যাচোন যাতি এতিয়াই থানাত জনাব লাগিব
এ রহে সব কথা থানা নিবা নাগে কথা মাহা ভাবি চিন্তি করবা লাগবো। একশোবার কই আছো প্রেমলতার মাথাটো পাতলা আনিছি, সেইটো কথা যেটা গুরুত্ব দিয়েছা তোর মাথাটো যে পাতলা আনিছি খাটাং। ঐ কুর্মা ঐ, নিজকে বেশি চালু বলে নাভাবি, তেল খনা কেসটোত কিবা রহস্য আছে খাটাং। কিয় রহস্য? এ মই ট্রাই করলে ওলাব, কিন্তু মই কেতিয়াও নকৰো, যি করে পুলিশে কইব। ডিএসপি নামি গলে তো হলে আর খালি নেকি হা বাবা? চকখা নাই, ভয়হে খালো। হাও চকখা নাই দেখ মাই, ভয়ে খাইছি। আকে কথা দে, ভয়খ চকখ আকে কথা। চকখ আর ভয়খ আকে এনকে হবা পারে হে? চক খালি ভয় নাক পাও পারে, ভয় খালি চক নাক পাও পারে। কি উল্টা পাল্টা কথা গেলা বকি থাকা হে? আপনি আর মই এটা ভয় খাই আছো, চক তো খাওয়া নাই কিবা, ও একাশি ভয় খাই আছো। মানে ভয় খাওয়ার কারণ? ও আর অলসি যাও বাবা। খপা দরা কি আপনি করপেরে আহিল? হেডমাষ্টৰৰ ঘৰৰ পৰা খবৰ লৈ নাহাক তুমি, কি হৈছি কি হোৱা নাই গম পাবা। নাগে দক মাই, ও ফোন করে খবর তো লক, এখেত গেলি ও আমার ভয়টু যে কমা আনছিল আরো বাড়ি যাব। হয় হয় বড়া তো গৈছে, মই ওভার ফোন খবর লম, মানে রাতি বলে ভালকে খবর লম। আকু ওভার ফোন করবে নালকে, করে যদি সিটাই ফোনকে করো। তাকে তো কলো ওভার ফোন। ও মই আর মিস কল দিব বলি ভাবছিল। দা বাবা দা, ফোন তো করা। নিজে তো মরবি আমাকো মারবি। গেলি না তো বিত্রক। হে ভগবান, তেলখনা নামত মানুহজনো যদি কিবা এটা হয় মইতো নিজকে মাফ কৰিব নোৱাৰিম। ঐ কি তেলখনাৰ কথা ক'লে প্ৰেমলতা? মাথাটো পাতলা আনি আছে, ইয়ে কবাৰ কিবা বকি আছে। হেৰ কালিৰ পৰা কেইবাবাৰো শুনিছো, কি তেলখনাৰ কথা কৈছে? বয়া নাপি মি গুমা, তোৰ মাথাটো পাতলা আনিছি। কিয় ক'লি? একশবাৰ কৈ আছো প্ৰেমলতাৰ মাথাটো পাতলা আনিছি, সেইটো কথাত যেতিয়া গুৰুত্ব দিয়েছা তোৰ মাথাটো আজি পাতলা আনিছি খাটাং। ঐ কুৰ্মা ঐ, নিজকে বেছি চালো বুলি নাভাবিবি, তেল খনা কেছটোত কিবা ৰহস্য আছে খাটাং। কিয় ৰহস্য? এ মই ট্ৰাই কৰিলে ওলাব, কিন্তু মই কেতিয়াও নকৰো, যি কৰে পুলিচে কৰিব। ডি এছ পি নামি গ'লেতো হ'লে আৰু বাকু দেখুন স্যার, বৰলা কাই আগবঢ়ালে
Anmol Mary, Ultra Light Tea Time Bite, Nihar Jasmine, Amul, The Taste of India, Indica Is Your Hair Color, Vivel Soap, TVS XL 100, My Airtel App, Big Bazaar, Good Night Advance Active Plus, Biblan Salon Secret Hair Color, You Are Shining, CP Masala, Everyday Masala.